नमस्कार प्रिय बन्धुবন্ধুসকল অসমীয়া ৰাইফল নামৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো যত আমি অসমীয়া স্বাস্থ্যলজি বিষয়ক বিভিন্ন ভিডিঅ' আলোচনা কৰো আৰু তেনে আজি বিষয় জানিলো 22 23 আৰু 24 অক্টোবৰত কোনকেইটা ৰাশিৰ ভাগ্য খুলিব গৈছে আৰু তেওঁ লগৰ ভাগ্যফল কেনেকুৱা হ'ব লগতে অনুৰোধ জনাওঁ যে আমাৰ ভিডিঅ'বিলাক যদি ভাল পাই তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰটো কৰিবই লগতে সদায় এনেধৰণৰ ভিডিঅ' পাই কেৱল আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব বলক তেন্তে ভিডিঅ'লৈ আমি আগবাঢ়ি যাওঁ বন্ধুবন্ধুসকল 22 23 আৰু 24 অক্টোবৰ 2020 চনত এইকেইটা ৰাশিৰ বিশেষ ধৰণৰ ভাগ্য খুলিব এওঁলোকৰ ভাগ্য সুপ্ৰসন্ন হ'ব যাৰ বাবে এওঁলোকে জীৱনত বিশেষ সুখ লাভ কৰিব জীৱনত তেওঁলোকে আগবাঢ়ি যাব পাৰিব মনৰ ইচ্ছা পূৰণ হ'ব বিভিন্ন পৰি থকা কামবোৰ সহজতে হৈ যাব হাতলৈ ধন অহাৰ বিশেষ সংযোগ ঘটিছে চাকৰি ব্যৱহাৰত উন্নতি হ'ব আৰ্থিক অৱস্থা বেয়া নহয় ঘৰৰ ঘৰতো যথেষ্ট সুখ আহিব চাবলৈ গ'লে আপোনালোকৰ প্ৰেম পুনৰ দাম্পত্য স্বাস্থ্য আদিতো উন্নত হোৱা দেখা যায় কেৰিয়াৰ শিক্ষা আদিতো বিশেষ সুফল লাভ কৰিব এই বিষয়ে ভাগ্য জ্বলি উঠা ৰাশিকেইটা হৈছে মেহ সিং ধনু তুলা কুম্ভ আৰু মীন ৰাশি বন্ধুবন্ধুসকল এইকেইটা হৈছে 22 23 আৰু 24 অক্টোবৰত ভাগ্য খুলিব লগা আটাইতকৈ ভাগ্যশালী ছয়টা ৰাশি যদি ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু সদায় দৰে এষ্ট্ৰলজি বিষয়ক ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেল ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব ধন্যবাদ।